সুৰক্ষাৰ অভিযোগত দুজনক গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ হোৱা যুৱক দুজন হৈছে নলবাৰীৰ কমাৰকোছৰ জয়ন্ত তালুকদাৰ আৰু পকুৱাৰ বিশ্বজিৎ হাউদ ঘৰৰ পৰা দুয়োকে আটক কৰি সোধাপোছাৰ পাছত গ্ৰেপ্তাৰ কৰিছে জয়ন্ত আৰু বিশ্বজিতক ইউএপিএৰ গোচৰৰ অধীনত নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যুৱক দুজনক সামাজিক মাধ্যমত আলফা সন্দৰ্ভত মন্তব্য কৰাৰ উপৰিও আলফাৰ সৈতে সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগ আছে জয়ন্ত তালুকদাৰ আৰু বিশ্বজিৎ হাউদৰ বিৰুদ্ধে আৰু তাৰ পাছতে আমি এক্সক্লুচিভলি আপোনাক খবৰ দেখুৱাইছোঁ কাৰণ এইকেইদিনত আলফা আৰু আৰক্ষী এই প্ৰসংগ যথেষ্ট প্ৰাসংগিক যথেষ্ট চৰ্চাত আছে তাৰ মাজত নলবাৰীত আলফাৰ সৈতে সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগত দুগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে আলফাৰ সমৰ্থনত পোষ্ট কৰা এগৰাকীকো ইতিমধ্যে আটক কৰা হৈছিল সোধা পোছা কৰা হৈছিল আমি ধাৰাবাহিকভাৱে এই বিষয়টো সংক্ৰান্তত দৃষ্টি নিবদ্ধ ৰাখি আপোনাক জনাই গৈছোঁ গ্ৰেপ্তাৰ হোৱা এই দুগৰাকী যুৱক যিকেইগৰাকী প্ৰত্যক্ষভাৱে আৰু পৰোক্ষভাৱে যোগাযোগ ৰাখিছিল আলফা স্বাধীনৰ সৈতে বুলি আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে তেওঁলোক দুগৰাকী কমাৰকোছৰ জয়ন্ত তালুকদাৰ আনগৰাকী পকুৱাৰ বিশ্বজিৎ হাউদ দুয়োকে ঘৰৰ পৰাই আটক কৰিছে সোধা পোছা কৰিছে জয়ন্ত আৰু বিশ্বজিতক তেওঁলোকক ইউ এ পি এৰ গোচৰৰ অধীনত নলবাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰো কৰিছে পৰৱৰ্তী সময়ত সোধা পোছাৰ অন্তত এক্সক্লুচিভলি আমি নলবাৰীৰ এই থানাৰ পৰা আপোনাক পোনপটীয়া সম্প্ৰচাৰৰ দৃশ্য দেখুৱাই আছোঁ নিশাৰ সেই দৃশ্য দেখুৱাইছোঁ সামাজিক মাধ্যমত আলফা সন্দৰ্ভত মন্তব্য কৰাৰ উপৰিও আলফাৰ সৈতে সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগ আছে এই দুগৰাকীৰ বিৰুদ্ধে আনফালে আলফা স্বাধীনৰ সমৰ্থনত সামাজিক মাধ্যমত মন্তব্য দি আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হৈছে এগৰাকী যুৱক তেওঁ হৈছে মহিদুল ইছলাম তেওঁৰ ঘৰ বৰপেটাত সৰুক্ষেত্ৰী সমষ্টিৰ কয়াকুছিৰ কুৰিহা গাঁৱত ঘৰ এগৰাকী মহিদুল ইছলামৰ 26 বছৰ বয়সীয়া এগৰাকী মহিদুল ইছলামে সামাজিক মাধ্যমত আলফা স্বাধীন পৰেশ বৰুৱা জিন্দাবাদ বুলি মন্তব্য কৰিছিল গতিকে সাৱধান হ'ব আমি মুহূৰ্তত আপোনাক দেখুৱাইছোঁ সেই পোষ্টটো এগৰাকীয়ে কৰিছিল পোষ্ট আৰু এই পোষ্টটো আছিল আলফা স্বাধীন পৰেশ বৰুৱা জিন্দাবাদ জয় আই অসম তাৰ পাছত এটা নমস্কাৰৰ চিম্বল আৰু ইয়াৰ পিছতে বৰপেটা আৰক্ষীয়ে কেইবাটাও ধাৰাৰ অধীনত গ্ৰেপ্তাৰ কৰিছে মহিদুলক সম্প্ৰতি বৰপেটা আৰক্ষীয়ে জেৰা চলাই আছে যুৱকজনক